আজিৰ ভিডিঅ'টি মোৰ বাবে বৰ বিশেষ, কিয়নো মোৰ এগৰাকী খুবেই ভাল লগা অভিনেত্ৰীৰ নাটক চাব যাম। আগতেও চাইছোঁ তেখেতৰ নাটক, তো আজি চাব যাম। যিসকলে মোৰ ভিডিঅ' চাই বুঢ়াত, আমাৰ মানে মোৰ মাৰ ঘৰৰ ওচৰতে বুঢ়াত ৰাস মহোৎসৱ হয় প্ৰত্যেক বছৰে, তো বিশাল মানুহ দেখিছে আপোনালোকে, বহুত বেছি মানুহ হয় তাতে। আকৌ প্ৰস্তুতি পোৱাৰ নাটক মানে আবাহন থিয়েটাৰত আজি আছে, মোৰ তেজ মোৰ মৰম, মানে তাকে চালোঁ যোৱা ৰাতি মানে। আৰু ভিডিঅ'টি কেতিয়া যায় গম নাপাওঁ, তো ভিডিঅ'টি শেষলৈকে চাব। সকলোকে মই চুমিয়ে স্বাগতম জনাইছোঁ মোৰ নতুন এটা দিয়নে, নতুন এটা ভ্লগলে। তো সকলোৱে ভালে থাকক, আৰু লগতে ময়ো ভগৱানৰ কৃপাত ভালে আছোঁ। আৰু এয়া আজি বন্ধৰ দিন, তো বাহিৰৰ পৰিৱেশটো আপোনালোক দেখুৱাইছোঁ, ৰ'দ দি আছে। আৰু আমাৰ মানে পিছফালে বহুত দেৰিলৈকে ৰ'দ পৰি থাকে। আৰু কি কি কৰোঁ দিনটো আপোনালোকক দেখুৱাই গৈ থাকিম। যদি ভাল পায় ভিডিঅ'টি শেষলৈকে চাব আৰু কমেণ্ট এটা কৰি জনাব। আৰু আজি ভাবিছোঁ স্কিন কেয়াৰ এটা কৰি দেখুৱাওঁ আপোনালোকৰ লগত, যিহেতুকে ঠাণ্ডাৰ দিন, ঠাণ্ডাৰ দিনত স্কিনবিলাক বহুত বেছি বেয়া হয়। তো তাৰ কাৰণে আপোনালোক মই কৰিম, তো আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ বুলি ভাবিছোঁ। আৰু বাহিৰৰ পৰিৱেশটো দেখুৱাওঁ আপোনালোকক। তো বলক, আমি দুইজন যিহেতুকে সদায় ঘৰত নাথাকোঁ, যেতিয়া বন্ধৰ দিনটোত একেলগে থাকোঁ, তেতিয়াই আমাৰ সকলোবিলাক কাম কাজ কৰা যায়। বিশেষকৈ ফুলৰ পুলি ৰোৱা, গছপুলি ৰোৱা, এইবিলাক কাম এখেতে খুব বেছি ভাল পায়, মোতকৈ এওঁহে বেছি ভাল পায়, কিন্তু এওঁ এইবিলাক ৰুই থাকে। তো এয়া আপোনালোকক দেখুৱাম আজিনো কি কি আনিলে বজাৰৰ পৰা, মানে কোনোবা দিনাই বজাৰৰ পৰা আনিছিলে, আনি এনেকৈ টাবত মানে ৰঙৰ টেমাত লগাই থৈ দিছিলে জলকীয়া বুলি, মানে বিশেষকৈ তেওঁ সময় পোৱা নাছিলে। তো তাৰ কাৰণে আজি যিহেতুকে বন্ধ, তো তাৰ কাৰণে তেওঁ আজি লগাব, আৰু কেনেকৈনো লগায় সেইটো আপোনালোকক দেখুৱাম। এয়া হৈছে জলকীয়া লাগি আছে, চাওকচোন ইমান ধুনীয়াকৈ। আৰু ঘৰৰ বস্তু হ'লে খুব বেছি ভাল, মানে পটককৈ ছিঙি আনি খাবলৈ পাৰি, ফ্ৰেছ বস্তুটো খাব পাৰি। তো খুৱাই থৈছোঁ ছোৱালীক, আৰু তাই খুৰি আছে। আৰু ভাবিছোঁ জলকীয়া মানে ফুচলকীয়া কেইডালমান তেওঁ অলৰেডি ৰুলে, ক'তনো কেনেকৈ ৰুইছে আপোনালোকক দেখুৱাব লওকচোন। বলক, আৰু এয়া তেওঁ কেনেকৈ ৰুইছে আপোনালোকক দেখুৱাও বলকচোন ফুচলকীয়া কেইটা। এয়া চাওকচোন ইমান ধুনীয়া ডেকৰেশ্যন কৰি ৰৈছে, মানে দেখিলেও ভাল লাগে কিবা এটা। এয়া হৈছে পুৰণা টায়াৰ গাড়ীৰ, তো এয়া ইয়াৰ ভিতৰত তেওঁ গোবৰ মাটি ধুনীয়াকৈ চাই লৈ দি এনেকৈ ৰুইছে। আৰু এইবিলাক ফুল তেখেতে অকণমান সজাবলৈ চেষ্টা কৰিছে, মই নহয় দেই, মই নহয় বাৰু, তেওঁহে এইবিলাক কৰি খুব মই ভাল পাওঁ, কিন্তু তেওঁ বেছিকৈ ভাল পায়, মানে মোতকৈও বেছি ভাল পায়। ময়ো ফুল ভাল পাওঁ, তেওঁ মোতকৈ বেছি ভাল পায়। এতিয়া ভাবিছোঁ আপোনালোকক স্কিন কেয়াৰটো কৰি দেখুৱাওঁ, মানে মই কৰিম আৰু সেইটো আপোনালোকৰ লগত কৰোঁ। তেওঁ বলক দেখুৱাওঁ, তাৰপিছত ভাত বনাবলৈ হ'ব। অলৰেডি 12:30 বাজিলে, কিন্তু ভাত বনোৱাই নাই। বলক, স্কিন কেয়াৰ কৰিবলৈ ইয়াতে লৈছোঁ অটছ অকণমান, লৈছোঁ মৌ, আৰু লগতে লৈছোঁ কেঁচা গাখীৰ। মই বিশেষকৈ মুখত ইমান একো নলগাওঁ, কিন্তু ঘৰতে যিখিনি বস্তু পাওঁ তাকে লগাবলৈ চেষ্টা কৰোঁ। এয়া ভাবিছোঁ আজি উৎসেৰে স্কাৰ্ফ কৰোঁ, যিহেতুকে মুখখন বহুত বেছি ক'লা পৰি গৈছে, তাৰ কাৰণে ভাবিছোঁ যিখিনি ক'লা মানে আছে, তো সেইখিনি যাতে অকণমান ছালখন মসৃণ হয়, মিহি হয়, তাৰ কাৰণে অটছ, গাখীৰ আৰু মৌ জোল অকণমান লৈ এনেকৈ মানে অকণমান টাইম এনেকৈ মুখখনত মাছাজ কৰিছোঁ, আৰু যাতে মুখৰ লেতেৰাবিলাক ওলাই আহে। তো এইখিনি কৰিছোঁ, আপোনালোকেও কোনোবাই কৰি চাব পাৰে। ঠাণ্ডাৰ দিনত, ঠাণ্ডাৰ দিন গৰম দিন বুলি কথা নাই, আমাৰ কাৰণে স্কিন কেয়াৰ বহুত বেছি দৰকাৰী, আৰু লগতে আমাৰ হেল্থটো আমাৰ নিজৰ কাৰণে বহুত বেছি দৰকাৰী। স্বাস্থ্য ভালে থাকিলেহে আমি ভালে থাকিম ন, স্বাস্থ্যই পৰম সম্পদ বুলি কয়। তো নিজকে ধুনীয়া কৰি ৰখাৰ দায়িত্বটো আমাৰ নিজৰে। আৰু এয়া হৈছে গধূলিৰ সময়, আহিলোঁ মাৰ ঘৰলৈ, আহি আপোনালোকক দেখুওৱা নহ'লে ততাতৈয়ে গ'লোঁ, যিহেতুকে থিয়েটাৰ 6:00 পৰা আৰম্ভ। এয়া চালোঁ এই বছৰৰ খুবেই জনপ্ৰিয় গান, যাহ নামা তো তোক, নীল আকাশ আৰু পাপৰি বাৰ। তো গানটোৰ অকণমান দৃশ্যাংশ আপোনালোকক দেখুৱালোঁ, তো আপোনালোকে যদি চোৱা নাই থিয়েটাৰ চাব, তো আজিলৈ